নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকৰ ভালে আৰু মোৰো বৰ্তমান মই ঠিকেই আছোঁ বাৰু। আৰু তেতিয়াহ'লে ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, তেতিয়াহ'লে বলকচোন। নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ পৰিস্মিতা ব্লগলৈ। আৰু এয়া হৈছে নতুন ফুল, যিহেতুকে ফুলিছে আৰু দেখিছে নহয়, অকণমান অকণমান ফুলিছে আৰু পখিলা পৰিলেই ফুলত এয়া। আৰু মানে গোঁসাইঘৰৰ সন্মুখত আছে আৰু এতিয়া হৈছে 11টামান বাজিলে। আৰু এয়া হৈছে গাজি, মগু আৰু বুট মাহ। এনেকৈ কোনে কোনে খাই ভাল পায় ক'বচোন দেই। মই কিন্তু এনেকৈ খাই খুবেই ভাল পাওঁ আৰু বহুত ভাল লাগে, যিহেতুকে বুট বেছি নহয়, বুট অলপ দি পেলাই মগু অকণমান সৰহকৈ দি পেলাই খাই খুবেই টেষ্টি লাগে। আৰু আদাটো অকণমান সৰহ হ'ব লাগে। আৰু এয়া হৈছে আমি মই যিহেতুকে খাওঁৱেই, মই প্ৰায় খাওঁ আৰু এয়া খাই লওঁ তেতিয়াহ'লে। আৰু এইজনী হৈছে আমাৰ দেহা, তেতিয়াহ'লে চাই যাবচোন দেই, তাইৰ লগত অকণমান টাইম পাছ কৰ। কোনটো দাঁত, কোনা দাঁত, জিভা, চুলি, তোমাৰ ফুট, কোনটো ফুটটো, ফুটটো, তোমাৰ কাণফুলি, কোনা কাণফুলি, ভালকৈ দেখা দে, ভালকৈ দেখা দে, মই কিবা এটা দিম, ইপি পি দিম, কাণফুলি, কোনা কাণফুলি, তোমাৰ খাৰু, খাৰু, কোনা এইয়া কৃষ্ণ অকণ কৈ দিয়া হয়, তাতা কৈ দিয়া হয়, আপেল ক নোকোৱা, তোমাৰ চেন কোনা, চেন, এই হাত কোনটো, হাত, ভৰি, এইটো ভৰি, পাইছো, এইয়া ফুট ফুট, জিভা কণ দিয়া দিয়া কৈ দিয়া। আৰু এতিয়া হৈছে দুপৰীয়া, মানে আবেলি হ'ল আৰু, 2টামান বাজিছে, দেখিছেনে একদম বতৰ পৰা ঠাণ্ডা হৈ আছে। আৰু মই ভাবিছোঁ আপোনালোকৰ লগত মই এটা বস্তু শ্বেয়াৰ কৰোঁ, যিহেতুকে মই মানে যিবোৰ মই ছোৱালীৰ মানে গাত থাকোঁতে যিখিনি মই মেডিচিন খাইছিলোঁ, অকণ কোলা কোলা দিছে, যিখিনি মেডিচিন খাইছিলোঁ, মেডিচিনৰ মানে কাৰ্টনবিলাক বহুত দাঁত দাঁত থাকে ন, আৰু সেইবাবে মই মানে অকণ কাগজবোৰ মানে অকণমান কিবা এটা বনাব চেষ্টা কৰিলোঁ, ইমান বেছি নহয় বাৰু অকণমান, আৰু তাকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু তেতিয়াহ'লে ভিডিঅ'টো চাওঁ বুলি, ভিডিঅ'টো চোৱাৰ আগত মই আপোনালোকক কওঁ, মোৰ ভিডিঅ'লৈ যোনসকলে নতুন চাই আছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কমেণ্ট লিখিব আৰু মোৰ পৰা কেনেকুৱা কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে, মই নিশ্চয় দিব চেষ্টা কৰিম। আৰু আপোনালোকৰ এটা কমেণ্টে মোক বহুত সাহস দিব চাগে, আৰু সেইকাৰণে আপোনালোকে কমেণ্ট দিব। তেতিয়াহ'লে ব'লকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। আৰু মানি প্লেণ্টজোপা এনেই দেখুৱাইছোঁ বাৰু মই ৰুমত, এইটো যিহেতুকে মই কৈছিলোঁ যে আপোনালোকক, যে কৈছিলোঁ যে যিটো মানে মানি প্লেণ্টৰ জোপা, মানি প্লেণ্টজোপাৰ পৰা দুটা পুলি ওলাইছে, তাৰ পৰা মই সৰু এটা মই এনেই ৰুমত লগাই দিছোঁ। আৰু এইটো এটা হৈছে, এইটো বাৰু কাগজৰ নহয়, এইটো মই এনেই অকণমান বনাইছোঁ আৰু মণিধনী দি পেলাই, এনেই ভালকৈ না মানে নাজানোৱেই, যিহেতুকে 100%ৰ ভিতৰত 1%ো নাজানো। আৰু এইটো হৈছে কাগজে এটা লপ লপ দি পেলাই, লপ লপ দি পেলাই আঁকিছোঁ, মানে আঁকি পেলাই মই এইটো এটা ৱালত লগাই দিছোঁ। আৰু এইটো হৈছে ফুলৰ পাত, যিটো নেকি মানে প্লাষ্টিকৰ ফুল থাকে ন, আৰু সেই ফুলৰ পাতৰ পৰা মই তৰা চৰা এনেকৈ বনাব চেষ্টা কৰিলোঁ। আৰু বিয়াৰ কাৰ্ডো আছে হা, বিয়া কাৰ্ডৰো মানে বনাইছিলোঁ যিহেতুকে কম হৈ গৈছিলে। আৰু সেই, আৰু এইটো মানে মেডিচিনৰে হয়, এইটো লপ লপ দি আমাৰ যিটো বিছনাখন, বিছনাখনৰ ওপৰত দিছোঁ মই দুটা ওলমি থকা, আৰু এইটো এটা, আৰু এইটো এটা তলত ফুলৰ থোপা দিছোঁ, থোপা মানে এপাহ এপাহ দি দিছোঁ, আৰু ওপৰত এনেকৈ লপ লপ দিছোঁ। আৰু এতিয়া হৈছে সন্ধিয়া হ'ল, যিহেতুকে ইয়াত দেখিছে 5টা বাজিলে আৰু সন্ধিয়া লাগিলে, তাৰপৰা ভাবিছোঁ এতিয়া যিহেতুকে ৰাতিৰ কাৰণে মাটি মাহ তিয়াই থৈছোঁ আৰু এনেকৈ কিবাকিবি ভাজিম আৰু, তাৰপৰা আৰু চাটনি, আজি মানে কেঁচা চাটনি এটা খাব মন গৈছে, আৰু সেইবাবে ভাবিলোঁ কেঁচা চাটনি কেইটামান অকণমান মানে গোটাই থওঁ, দিনতে অকণমান দিন হৈ আছে, পোহৰ হৈ আছে সেইকাৰণে। আৰু তেতিয়াহ'লে ব'লকচোন গোটাই লওঁ, আৰু গোটাই পেলাই মই আপোনালোকক লগ পাই আছোঁ। আৰু এয়া হৈছে মানধনিয়া, আৰু কোনে কোনে খাই ভাল পায় ক'বচোন দেই, মোৰ কিন্তু বহুত ভাল লাগে গোন্ধটো। আৰু মচন্দৰী আৰু এনেকৈ নহৰু মানে অকণমানকৈ দি পেলাই, আৰু এয়া মচন্দৰী আৰু মানে মানধনিয়া, মানধনিয়া বেছি নহয় বাৰু, তিনিডালমান দিছোঁ, তিনিডালমান মানে অকণ যাতে তাৰ গোন্ধটো আহিবৰ কাৰণে, আৰু মচন্দৰী বেছি দিছোঁ, আৰু মচন্দৰীটো খালে ভাল সেইকাৰণে। আৰু এতিয়া যিহেতুকে কেঁচা চাটনি অকণমান খাবও লাগে ভাল সেইবাবে, আৰু আদা এটুকুৰ দিছোঁ, আৰু নহৰু 4-5 ফুটা দিছোঁ, বেছি নাই দিয়া, নহৰু খালে ইমান ভাল নহয় বেছিকৈ। আৰু এয়া মই খুন্দি লওঁচোন, তাৰপৰা দেখাম আপোনালোকৰ লগত।
আৰু এয়া মোৰ খুন্দি হৈ গ'ল। যিহেতুকে মই মিক্সাৰত খুন্দা নাই, মিক্সাৰত খুন্দিলে বহুত পানী পানী হৈ যায় আৰু খাবলৈ বেছি ভাল নালাগে, সেইকাৰণে আৰু অলপমান খহটাখত হৈ থাকিলে ভাল লাগে। যিহেতুকে মই পটাত পিচিছোঁ আৰু পটাত পিচিবলৈ বহুতে ভয় কৰে জলকীয়াৰ কাৰণে, আৰু মই আপোনালোকক এটা টিপছ দিছোঁ। টিপছটো হৈছে প্ৰথমতে নিমখ অকণমান লৈ জলকীয়া প্ৰথমতে পিচি ল'ব, মানে নিমখ আৰু জলকীয়াখিনি পিচি ল'বচোন, আপোনালোকৰ কেতিয়াও নুপুৰে আৰু হাত চাত বেছি নজ্বলে মানে। আৰু সেয়াই আৰু আজি মানে আৰু যিহেতুকে এয়া কেঁচা চাটনি খালে ভাল কাৰণে মই খাওঁৱেই বাৰু। আৰু তেতিয়াহ'লে চাই থাকিবচোন ভিডিঅ'টো। আৰু এয়া হৈছে ৰাতিপুৱা গৰম পানী এগিলাচ যিহেতুকে খাওঁ আৰু লাল চাহ। আৰু চাই যাবচোন যিহেতুকে কালি ভিডিঅ'টো আধৰুৱা হ'ল সেইবাবে, আৰু গৰম পানী এগিলাচ খালে ভাল লাগে ৰাতিপুৱাই। আৰু এয়া মই চাহকাপ খাই লওঁ, তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিবচোন। এতিয়া হৈছে দুপৰীয়া, যিহেতুকে কালি ভিডিঅ'টো আধা কৰা হ'ল, মানে ভিডিঅ'টো সম্পূৰ্ণ কৰা নহ'ল, আৰু ছোৱালী ৰাতি আমনি কৰাৰ কাৰণে ভিডিঅ'টো আধাতে মানে সামৰিবলগীয়া হোৱাৰ কাৰণে, আৰু আজি পিছদিনা হয় আৰু পিছদিনাখনি মই ভিডিঅ'টো ষ্টাৰ্ট কৰিব লৈছোঁ। আৰু যিহেতুকে ইমান ৰ'দ দিছে দেখিছে ন, কাপোৰ কানি ধুইছোঁ আৰু ৰ'দ দিছে যিহেতুকে ক'লা ক'লা দেখিছে, আৰু বনা ৰ'দ দিছে কাৰণে বনাবলৈ লৈছোঁ ইয়াৰ দেখিছে। এইটো হৈছে খৰিচা, যিহেতুকে মানে এইটো খুন্দি পেলাই আমি বৈয়ামত ভৰাই থোৱা আছিলে, আৰু বৈয়ামত ভৰাই থোৱাৰ কাৰণে এতিয়া অকণমান মানে ৰসটো চেপি লৈ পেলাই মানে ডলাখনত হেৰি কৰিছোঁ, ৰ'দত দিছোঁ মানে আচাৰ বনাবলৈ। আৰু আচাৰ খাই ভাল লাগে, মই খৰিচা আচাৰ খাই বহুত ভাল পাওঁ, আৰু সেইকাৰণে মানে ৰ'দ দিছে ওলাব পৰা নাই, আৰু ভাবিলোঁ অলপ আচাৰকৈ বনাওঁ, মানে কি হয় বনোৱা আছে মানে তাত অকণমান মানে মিক্স কৰিম বুলি, আৰু সেইকাৰণে। আৰু খৰিচা আচাৰ হওক বা খৰিচা টেঙা যিমান বছৰ থলেও মানে একো প্ৰব্লেম নহয়, আৰু খৰিচা আচাৰ মানে ধৰক কদুৱে বা বৰলে কমোৱা চৰি খৰিচা আচাৰটো নহয় খৰিচা টেঙা, আৰু সেইটো বহুতৰ কাৰণে ভাল, আৰু চেষ্টা কৰিম দিবলৈ। আৰু তেতিয়াহ'লে ব'লক ভিডিঅ'টো চাই যাওঁ। আৰু দেখিছেনে এইখন তাইক পঢ়িবলৈ আনি দিছিলোঁ, মানে পঢ়িবলৈ মানে কি এনেই মানে অকণমান হেৰি কৰা সময়ত যাতে মোবাইল চোবাইল বিচাৰি ফুৰে ন, মোবাইলটো নিদি পেলাই মই এনেকুৱা কিবাকিবি মানে পিকচাৰ থকা মানে ফটো মানে কিতাপ চিতাপ হওক যি হওক আনি দিছিলোঁ এখন, আৰু মোবাইলটো বিচাৰিলে মই তাইক কিতাপখন আনি নিদিওঁ। আৰু এতিয়া অলপ আগত তাইক এটাকৈ মানে তিনিবাৰ সোধাৰ কাৰণে তাই নকওঁ বুলি ক'লে, আৰু লাহেকৈ এইখন ফালি চিলি অৱস্থা নাইকিয়া কৰি পেলালে, একদম খতম কৰি পেলালে দেখিছে গোটেইটো। এইয়া কিতাপ হেৰি কৰিবলৈ গৈ হোৱা খেলি আছে গৈছে চুকত, এয়াই আৰু কি কৰিব উপায় নাই। আৰু এটা কাৰণে আৰু সৰু ল'ৰা ছোৱালীক যিহেতুকে এবছৰ পাছত যিহেতুকে আজিকালি ল'ৰা ছোৱালীয়ে মানে আৰু আজিকালি ল'ৰা ছোৱালী মানে কি হয় মোবাইলটো বেছিকৈ বিচাৰে, আৰু মোবাইলটো বিচাৰিলে মানে কি হয় আৰু কিছুমান মাকে মানে মোবাইলটো দি পেলাই তাইক মানে ভাত খোৱা হওক বা কিবা কৰা হওক কাম মানে টাইম পাছ কৰে আৰু ল'ৰা ছোৱালীক দি দিয়ে মোবাইলটো, কিন্তু মোবাইলটো দিয়াটো বহুত ভুলৰ কথা, যিহেতুকে দিব লাগে কেতিয়াবা অকণমান ধৰক কিবা এটা তাকো ওচৰত নহয় হাতত দিব লাগে, নহ'লে চকুটোকো বেয়া হয়। আৰু মই সেইকাৰণে তাইক এখন কিতাপ আনি দিছিলোঁ, আৰু এইখনৰ পৰা তাই বহুত কথা ক'ব পৰা হ'ল, মানে ধৰক আপেল কোনটো মানে কল মেকুৰী নিগনি কোনকেইটা তাই সম্পূৰ্ণকৈ ক'ব পৰা হ'ল, আৰু সেয়াই এতিয়া মানে সেই ক'ব পৰা হৈছে। আৰু সেইকাৰণে এখন আনি দিছোঁ, আৰু এখন আনিব কৈছোঁ আৰু মানে ইয়াতকৈ অকণ ডাঙৰ কিবাকিবি থকা পিকচাৰ। আৰু এয়াই মই যিহেতুকে ৰ'দো দি আছে, আৰু যিহেতুকে মই ৰ'দ দুপৰীয়া হওক ৰাতি হওক তাই মানে অকণমান এনেই মানে বহিলে আমি তাইক কিতাপখন মই আনি পেলাই সোধোঁ বা ক'ব দিওঁ, আৰু তাই ক'বও পাৰ মানে পাৰিছে, আৰু ফটোখন চাই পেলাই মানে ক'ব পৰা হৈছেগৈ আৰু সেয়াই। আৰু পৰাপক্ষত সৰু সৰু ল'ৰা ছোৱালীক মানে মোবাইলো দিয়া সলনি আপোনালোকে এখন মানে ডাঙৰ ডাঙৰ পিকচাৰ মানে ধৰক ফটো চটো থকা সেই ফটো চটোৰ কিতাপবিলাক আপোনালোকে দিবলৈ চেষ্টা কৰিব, মোবাইলটো একেবাৰে আঁতৰতে ৰখাব। সেয়াই আৰু আজিকালি সৰু সৰু ল'ৰা ছোৱালীবোৰৰহে মানে চকুবিলাক বেয়া হৈছে, আৰু সেইকাৰণে মই তাইক মানে মোবাইলটো দিওঁ কিন্তু বহুত কমকৈ দিওঁ, আৰু সেইকাৰণে তাইক মই এবছৰ সম্পূৰ্ণ হোৱাৰ পৰা মই তাইক এনেকৈ শিকাওঁ এইটো কি বা এইটো এনেকৈ কি এনেকৈ শিকাই দিয়াৰ পাছত তাই ক'ব পৰা ধুনীয়াকৈ হৈছে। আৰু সেয়াই আৰু ভিডিঅ'টো চাই যাবচোন। আৰু যিহেতুকে এতিয়া দুপৰীয়া হৈ আছে আৰু দেউতা গৈছিলে নামলৈ, আৰু এয়া হৈছে দেখিছেনে মগু আৰু নাৰিকল, তাকে খাই লওঁচোন বুলি ভাবিলোঁ, যিহেতুকে খাই ভাল লাগে আৰু যিহেতুকে দুপৰীয়া কিবা এটা খাব মন যায় সেই তেতিয়াহ'লে খাই লওঁচোন, খাই লৈ পেলাই আপোনালোকক লগ পাম।
আৰু বাহিৰৰ পৰিবেশটো দেখিছেনে একদম পুৰা ঠাণ্ডা ঠাণ্ডা বতাহ মাৰি আছে দুপৰীয়া যিহেতুকে আৰু ভাল লাগে এনেকুৱা মানে বতাহত থাকিবলৈ আৰু সেয়াই